কাষৰে জুৰিব সাকি মুকুতিৰে বেৰি দি যাৱৰে নথব ঢাকি দেখিলা পাত কৰম ৰাখিবে জ্ঞানৰে মণি পোহৰ বিচাৰি নমস্কাৰ, পোহৰ বিচাৰি অনুষ্ঠানলৈ সকলোকে আদৰণি জনাইছোঁ। মই সুস্নাতা। নমস্কাৰ, মই মুনীন কাকতি। সাক্ষৰতা অভিযানৰ অন্তৰ্নিহিত উদ্দেশ্যনো কি? এই অভিযানে বয়স, ধৰ্ম, জাতি আৰু শ্ৰেণীৰ সীমাৰেখা অতিক্ৰম কৰিব পাৰিছেনে নাই, সেই প্ৰশ্নৰ উত্তৰ বিচৰাৰ সময় আহি পৰিছে। শিক্ষাৰ ক্ষেত্ৰত মহিলাসকল সামগ্ৰিকভাৱে পিছ পৰি আছে, গতিকে মহিলাসকলক আগবঢ়াই নিয়াটো আমাৰ সকলোৰে কৰ্তব্য। সেয়েহে এই অভিযানত মহিলাসকল জড়িত হোৱাটো সকলোৱে কামনা কৰে। তিনিকুৰি বছৰীয়া মহিলা এগৰাকীয়ে যেতিয়া পঢ়া শুনাৰ কথা কয়, নেতা নহৈও যেতিয়া তেওঁ সভা সমিতি অথবা মেল মিটিঙৰ কথা কয়, তেতিয়া একবিংশ শতিকাৰ আমাৰ এই সমাজখনে সেই ক্ষেত্ৰত কেনেধৰণৰ সঁহাৰি জনাব পাৰে বাৰু? এতিয়া ঘৰতে আৰু এনেকৈ গাঁৱত সোমাই থাকিলে নহয়। আগতে জীয়াৰী আছিলে, এতিয়া বোৱাৰী হ'ল। আগতে একো সুবিধা নাছিল, এতিয়া সকলো সুবিধা হৈছে। গতিকে এই লাখুটি ধৰি যি সেই বুঢ়ীজনী যে আহিব পাৰছি, তহঁতে বোৱাৰী হৈ কিয় যাব নোৱাৰা? চব মিটিঙত ওলাই যাবি, জ্ঞান বিজ্ঞান কৰিব লাগে, জ্ঞান লাভ কৰিব লাগে, নাজানা কথা শিকিব লাগে, শিকিব লাগে, সকলোৱে মিটিঙত ওলাওক, পঢ়া শুনা কৰিব লাগে। আমি নিৰক্ষয় হৈ আমি কি কৰি থাকিলোঁ, এতিয়াহে জানলো আমি যে সাক্ষাৎ হলি যে আমি কি পাম। সাক্ষৰতা সমিতি আৰু জ্ঞান বিজ্ঞান সমিতিৰ দ্বাৰা ৰাজ্যখনত আৰম্ভ কৰা সাক্ষৰতা অভিযানে ইতিমধ্যে জাতি, ধৰ্ম আৰু কৰ্মৰ দেওনা অতিক্ৰম কৰাৰ উপৰিও বয়সৰ বান্ধোনকো নেওচি গৈছে। ভৌগোলিক দিশৰ পৰা পিছপৰা আৰু ভিতৰুৱা তেনে এটি অঞ্চল হ'ল দৰং জিলাৰ জয়ন্তীপুৰ গাঁও। তাৰেই বাসিন্দা শ্ৰীমতী নৱলতা চমুৱা, 60 বছৰীয়া মহিলাগৰাকী, 6টা সন্তানৰ মাতৃ আৰু গোটেই গাঁওখনৰ কাৰণে আজি আত্মবিশ্বাস আৰু আত্মপ্ৰতিষ্ঠাৰ আৰ্হি স্বৰূপ। তেখেতে নতুনকৈ পোৱা এই স্বীকৃতিৰ মূলতে হ'ল এই বয়সতো তেখেতে সময় উলিয়াই লিখা পঢ়া কৰিবলৈ লোৱাটো আৰু লিখা পঢ়াৰ ফলস্বৰূপে সভা সমিতিত আগভাগ ল'ব পৰাটো। শ্ৰীমতী চমুৱা গাঁৱৰ অন্যান্য মহিলাৰ কাৰণে আজি নৱ সাক্ষৰতাৰ দিশত প্ৰেৰণাৰ নতুন প্ৰতীক। সৰুতে পঢ়াৰ সুবিধাৰ পৰা বঞ্চিত শ্ৰীমতী চমুৱাই নিজৰ অভিজ্ঞতা বৰ্ণনা কৰি আজি দুখ অনুভৱ নকৰে, কাৰণ তেওঁ অন্ধকাৰৰ দিনবোৰ অতিক্ৰম কৰিছে। গোটেই অঞ্চলটোতে নৱলতা চমুৱা আজি প্ৰায় সকলো ধৰণৰ সভাৰে নিয়মীয়া সদস্যা। কৃষি, পশুপালন, ৰেচম, মীন আদিৰ পৰা আৰম্ভ কৰি ক্ষুদ্ৰ সঞ্চয়ৰ সভাতো তেখেতে গভীৰভাৱে মনোনিৱেশ কৰি আনন্দ পায়। আপুনি যে পঢ়িলে, এই পঢ়াৰ পিছত আপোনাৰ কেনে লাগিছে? এতিয়া ভাল লাগিছে। এতিয়া আপুনি বাতৰি কাকত বা কি লাভ হৈছে আপোনাৰ? বহুতো লাভ হৈছে। ডাঙৰ সমাজ দেখা পাইছোঁ, ডাঙৰ মানুহ দেখা পাইছোঁ, নানানটা ঠাই দেখা পাইছোঁ, বহুতেই আগবাঢ়িব পাৰিছোঁ। লিখি পঢ়ি আপুনি ধৰক আপোনাৰ ওচৰৰ যিখিনি মহিলা আছে, সেই মহিলাখিনিক আপুনি আগুৱাই অনাৰ কাৰণে চেষ্টা কৰিছে নেকি? কেনেধৰণে কৰিছে? এই আমাৰ 5টাত 2খনকৈ মিটিং হয়, এখন 15 তাৰিখে হয়,
মাহিলী মিটিং আৰু এখন ত্ৰিশ তাৰিখে হয় ত্ৰিশ তাৰিখৰ মিটিংখনত আমাৰ বহুকেইজনী আমাৰ বা সদস্য আমাৰ পইচাখিনি তুলনতেই দেৰি হয় পোন্ধৰ দিনাখনত সেই হয় আমি অলপ লিখা পঢ়া নানানটা কথা বতৰা আলোচনা বিলোচনা সেইদিনা হওঁ আৰু পোন্ধৰ তাৰিখে সাধু ক'বলৈ ভাল পোৱা শ্ৰীমতী নবলতা চমুৱাই গাঁৱৰ হোজা মানুহ এজনক অত্যাচাৰী ৰাইজে ঘৰ জ্বলাই দি সৰ্বশান্ত কৰাৰ পিছত পিছলৈ গৈ কেনেকৈ ৰাইজৰ দলপতি হয় তাৰ বৰ্ণনা কৰি আমোদ লয় তিৰিগিলাকে বুজি নাপায় ডাউৰি যায় এনেকে বহুত কিল খালাহি যাই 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 এটা নদীত পাৰ হৈ সেই গছ এডালৰ গোৰত ডকাইত চাৰিটাই কি কৈছে সিহঁতৰ ডকাইত কৰা বস্তুখিনি সিহঁতে ভাগাবৰ আৰম্ভ কৰিছে মাত্ৰ ইহঁতে ইয়াক দেখা পাই ভাবিলে ঐ আমি কালি আনাৰ সেই মালিকটো আহিল গতিকে আমাৰ ইয়াৰ পৰা ডাল সেই চব ফাটি পলাল পলাওঁতে সিহঁতে ধৰি ই ধৰি চাই কোবা তাতে বাকী থৈ গোটাই টকা পইচা যত যি আছিল প্ৰস্তাৱত ভৰালা ঘৰে লৈ ই গুচি আহিল আহি পেলাই চবকে ক'লে চা মোক ঘৰ জ্বলাই দিও মই আঁতৰাব খুজিছা মই কেতিয়াবাও নাতৰাওঁ মই টিংপাত আনি এতিয়া মই একচিলাকৈ ঘৰ বনাম ফুট পালিত পইচা বোলে মই চাইখিনি বিক্ৰী কৰিলোঁ কিমান টকা পাইছা চাওঁ দিলে টকাখিনি দিছে বাপ বাপ ই ইমান টকা পালা এই আমাৰো ঘৰগিলা জ্বলাই দিওঁ দে আমিও চাইগিলা বিক্ৰী কৰোঁ কৰি আমিও টিংপাত লওঁ তাৰপিছত আৰু চবেই টিংপাত ঘৰগিলা জ্বলাই দিলা দি পিছদিনাখনে টিংপাত চাই লৈ বিক্ৰী কৰিব যায় যি একদম ধুনীয়াৰ কিল খাই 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 মানুহবিলাকে গুচি আহিল এদিন নহয় দুদিন নহয় সাতদিন ঘূৰিল তথাপিতো কোনো এক মুঠা চাই নাৰাখিলে হয় তাৰপিছত ঘূৰি আহি পেলাই ক'লে আমি আবাৰ কাকা তোক আজি পৰা আমি একো অনিষ্ট নকৰোঁ গতিকে তই আমাৰ তাৰ সভাপতি হওঁ হৈ পেলাই তই যেনেকৈ চলা আমিও সেনেকৈ চলিম গতিকে আমি আৰু তোক একো বেয়া কাম নকৰোঁ এনেকৈ কৈ থৈ দিলে খেলা ধূলা আৰু ঘৰ সজোৱাৰ সামগ্ৰী প্ৰস্তুত কৰাটো মহিলাৰ স্বভাৱগত বিদ্যা এই বিদ্যাক বঙাইগাঁও জিলাৰ ঢালিগাঁও মহিলা সমিতিয়ে এটা অগ্ৰিম ৰূপ দিছে তেওঁলোক এতিয়া এখন উৎকৃষ্ট বজাৰৰ অপেক্ষাত তেওঁলোকে বাৰু এখন ভাল বজাৰ পাবনে এপিনে সাক্ষৰতা অভিযানৰ পাঠদানেৰে নৱ সাক্ষৰৰ সৃষ্টি আৰু আনপিনে প্ৰচেষ্টা গোট কৰি ঘৰতে পুতলা খেলৰ সামগ্ৰী সজোৱা বস্তু আৰু ফুল আদিৰ সৃজন ঢালিগাঁও মহিলা সমিতিৰ দৈনন্দিন কাম জিলাত ঢালিগাঁও মহিলা সমিতিৰ কলাত্মক প্ৰতিভাৰ বিকাশ ইতিমধ্যে অনেক ঠাইলৈ বিস্তৃত হৈছে বজাৰত সচৰাচৰ পাব পৰা উপকৰণেৰে তৈয়াৰী এই বস্তুবোৰত নৱসাক্ষৰসকলেও আগ্ৰহ দেখুৱাইছে সৃষ্টিশীল মনোভাৱ আজৰি সময়ৰ উচিত ব্যৱহাৰ আৰু নিজৰ প্ৰচেষ্টাৰে সৃষ্টি কৰা এই সামগ্ৰীবোৰ বৰ্তমান এক বহল বজাৰৰ অপেক্ষাত ৰৈ আছে সমাজৰ যিকোনো স্তৰৰ মানুহৰ ঘৰৰ শোভা বঢ়াব পৰা এইবোৰ সামগ্ৰী প্ৰস্তুত কৰা মহিলা সমিতিখনৰ সম্পাদিকা শ্ৰীমতী প্ৰতিমা ৰায়ে কয় আমাৰ এজনী বাইদেউ আছে বাইদেউ শ্ৰীমতী লক্ষ্মীদেৱী নাৰ্জাৰী বাইদেউ আছে তেখেতে মানে আমাৰ এইখিনি শিকাই দিছে এইগৰাকী বাইদেউ আমাৰ বাইদেউ আৰু বেলেগ এইবোৰৰ উপৰিও আৰু কিবা কৰে নেকি আপুনি প্ৰশিক্ষণ ক'ত লৈছিলে আপুনি প্ৰশিক্ষণ মানে মই বিভিন্ন এক্সিবিশ্যন চাইছোঁ চাই পেলাই তাৰপৰা আইডিয়া লৈছোঁ আৰু বিশেষকৈ ক'তো সেনেকৈ ডাঙৰকৈ মই কোনো ট্ৰেইনিং চেনিং লোৱা নাই নিজে আইডিয়াতে আমি এতিয়া বৰ্তমান বনাই আছোঁ ইয়াতে যিসকল মানুহ আমাৰ মানে ফুৰিবলৈ আহে সিহঁতে পচন্দ কৰি মানে লৈ যায় আছে দুই এটা আমি এতিয়া দোকানত দিয়া মানে একো কৰা নাই কিন্তু দুই এটা বনাই আছোঁ মানে ঘৰতে মানে বিক্ৰী হৈ আছে কিন্তু যেতিয়া আমি গোটেইখিনি মানে মহিলাই যেতিয়া আমি বনাব পাৰিম তেতিয়া নিশ্চয় আমি
কিবা এটা ডাঙৰ কথা চিন্তা কৰিব পাৰি। আপুনি অলপ আগতে কৈছিল যে নৱশিক্ষৰ কিছুমানৰ ইয়াত সৃষ্টি হৈছে, নতুনকৈ লিখা পঢ়া শিকিছে, তেখেতসকলৰ ভিতৰত কোনোবা আছে নেকি ইয়াতে? হয় আছে, ইয়াতে আছে। যদি আপুনি চাব খোজে মই দেখাব পাৰোঁ, মাতিব পাৰোঁ বাৰু, ইয়াতে আছে। সমাজৰ দুৰ্বল শ্ৰেণীৰ পৰা অহা নিৰক্ষৰ মহিলাসকলে সাক্ষৰতা অভিযানৰ অংশীদাৰ হওঁতে ঢালিগাঁও মহিলা সমিতিত সোমাই পৰাত নিজকে সুৰক্ষিত যেন অনুভৱ কৰিছে। দেশখনত ঘোষণা কৰা অধিকাংশ আঁচনিয়েই ফলৱতী নোহোৱাৰ মূল কাৰণটো হৈছে ইয়াৰ আখোৱা। সাক্ষৰতা অভিযানটো কিন্তু আখোৱামুক্তভাৱে আগুৱাই নিবলৈ বিচৰা হৈছে। তেনে এক প্ৰস্তুতি আমি দেখা পাইছিলোঁ কামৰূপ জিলাৰ নগৰবেৰা অঞ্চলত। পূৰ্ণ সাক্ষৰতা অভিযানে যে ইতিমধ্যে সাৰ্বজনীন ৰূপ লৈছে আৰু সকলো ভৌগোলিক বাধা অতিক্ৰম কৰি গাঁৱে ভূঞে সোমাই পৰিছে, তাৰ উৎকৃষ্ট প্ৰমাণ পোৱা গৈছিল কামৰূপ জিলাৰ নগৰবেৰা অঞ্চলত। নগৰবেৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অলপতে কামৰূপ জিলাৰ পূৰ্ণ সাক্ষৰতা অভিযানৰ বছৰেকীয়া সভা অনুষ্ঠিত হয়। এই বছৰেকীয়া সভাতে আচলতে বিভিন্ন কাৰ্যাৱলীৰ যোজনা প্ৰস্তুত কৰা হয় আৰু ল'বলগীয়া পদক্ষেপৰ ওপৰত চিন্তা চৰ্চা কৰা হয়। এই সভাতে উন্নয়ন খণ্ডৰ অন্তৰ্গত প্ৰতিটো পঞ্চায়তৰ প্ৰতিনিধিক সাক্ষৰতা অভিযানৰ বিভিন্ন দিশৰ বিষয়ে অৱগত কৰোৱা হয় আৰু কৌশল আদিৰ বিষয়েও আলোচনা কৰা হয়। এই সভাত বিশেষকৈ নিৰক্ষৰ লোকৰ বাছনি আৰু তেওঁলোকক কেনেধৰণে সাক্ষৰতা অভিযানৰ অংশীদাৰ কৰিব পৰা যায় তাৰ ওপৰত বিশেষকৈ আলোচনা কৰা হয়। যে এই ভি আইখিনি আমাক বাছনি কৰি উলিয়াব লাগিব, যে আমাৰ অঞ্চলটোত কিমানখিনি আমাৰ কৰ্মী আছে বা হেৰি আছে, নিৰক্ষৰ ব্যক্তি আছে, সেই ধৰণৰ ব্যক্তিসকলক আমি প্ৰথমে বাছি উলিয়াব লাগিব। বাছি উলিওৱাৰ পিছত সেইখিনি শিকোৱাৰ কাৰণে আমাক কিমানজন ভি আই লাগিব তেনেধৰণৰখন আমাৰ তালিকাৰ দৰকাৰ হ'ব। যে আমাক যিটো হিচাপটো আছিল যে এজনে শিকাব দহজনক, এজনে দহজনক। সভাত সমল ব্যক্তি মহম্মদ নুরুল ইসলাম, জিলা সাক্ষরতা সমিতির সম্পাদক হেম ডেকা আর যুতিয়া সম্পাদক সর্বেশ্বর দাসে নিজের নিজের বক্তব্য রাখে। সভাখন সভাপতিত্ব করে নগরবেড়া উচ্চতর মাধ্যমিক বিদ্যালয়ের অধ্যক্ষ শ্রীযুত হেমেন দাসে। আপনাদের জানে যে এই রাইজর অভিযান এ কোনো সরকারি অভিযান নহয়, ইয়াত সরকারের মানুষ যদিও জড়িত হয়ে আছে, তথাপিতো আমি সরকারের অভিযান বলে ইয়াক ধরা নাই, বা ৰাষ্ট্ৰীয় সাক্ষৰতা মিছনেও ইয়াক চৰকাৰী অভিযান বুলি ধৰা নাই, ইয়াক ধৰিছে ৰাইজৰ অভিযান বুলি। এই এমাহৰ ভিতৰত আপোনালোকৰ মাজলৈ তিনিবাৰ আহিলোঁ। আপোনালোকক আজিৰ পৰা পাঁচ বছৰ আগত আমি জিলা সমিতিৰ ফালৰ পৰা সভাখনত কামৰূপ জিলাৰ সাক্ষৰতা অভিযানৰ বিষয়ববীয়াসকলৰ উপৰিও স্থানীয় বিভিন্ন সম্প্ৰদায়ৰ লোকে মুকলি মনেৰে আলোচনাত ভাগ লোৱাৰ উপৰিও সাধাৰণ কৰ্মীৰ প্ৰশ্ন উত্তৰ আদি আছিল উল্লেখনীয় দিশ। কিন্তু আজি তিনিদিনৰ ভিতৰত এই তিনি ঠাইত তিনিখন আপোনালোকক লগ পাই, তিনিখন মিটিং আপোনালোকক লগ পাই আমাৰ উপলব্ধি হৈছে যে নাই, আপোনালোকে আমাক বেয়া পোৱা নাই। যোজনাৰ প্ৰস্তুতিৰে ৰূপায়িত কৰিবলৈ লোৱা সাক্ষৰতা অভিযানৰ আগন্তুক পদক্ষেপবোৰে জিলাখনলৈ সুস্থ সবল বাতাবৰণ কঢ়িয়াই আনিব পাৰিব বুলি সকলোৰে বিশ্বাস। মাননীয় সাংবাদিকসকলক উপস্থিত, গতিকে আগন্তুক দিনত এই গাঁও অঞ্চলসমূহৰ ওপৰত আপোনালোকে পৰ্যালোচনা কৰি কোনখন গাঁও বেছিকৈ বেকৱাৰ্ড আৰু অশিক্ষিত সেইবিলাক চিনাক্তকৰণ কৰিবলৈ আমাৰ চমৰীয়া উন্নয়ন খণ্ডৰ জৰিয়তে, বিভিন্ন গাঁও পঞ্চায়তৰ জৰিয়তে এই জিলাসমূহৰ যিসকলে এই দায়িত্ব গ্ৰহণ কৰিছে তেওঁলোকে বাছনি কৰি ওলাব বুলি মই আশা ৰাখিছোঁ। দুয়োখন হাত নথকাৰ পিছতো আনুষ্ঠানিক শিক্ষাত অগ্ৰসৰ হৈ থকাৰ ঘটনা বিৰল। কিন্তু ৰৌতা অঞ্চলৰ এগৰাকী হাত নথকা ছোৱালীয়ে নিজৰ গাঁৱৰ সাক্ষৰতা অভিযানৰ গুৰি ধৰিছে। তেখেতৰ মনোবল বঢ়োৱাটো আমাৰ কৰ্তব্য নহয় জানো? দৰং জিলাৰ ৰৌতা চাৰিআলি অঞ্চলত বালিচিয়াহাৰী এখন সৰু গাঁও। ঘন বসতিপূৰ্ণ এই গাঁওখনৰে এজনী ছোৱালী অনিতা সিনহা। অনিতাৰ দুয়োখন হাতেই নাই, নামত বাপেক কৃষক যদিও তেওঁলোকৰ নিজৰ বুলিবলৈ খেতি মাটিও বিশেষ নাই। কিন্তু যিখিনি আছে তাতেই বছৰটোত বিভিন্ন খেতি তেওঁলোকে আগ্ৰহেৰে কৰে।
ছটা সন্তানেৰে ভৰা পৰিয়ালটোত দৰিদ্ৰতাৰ ছাপ বিৰাজমান যদিও ঘৰখনৰ দ্বিতীয় সন্তান অনিতাৰ পোহাৰ প্ৰতি আগ্ৰহ এক বিৰল উদাহৰণ। অৰ্থনৈতিক সংকটৰ মাজেৰে অনিতা স্থানীয় দণ্ডচহৰীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দশমমান শ্ৰেণীৰ ছাত্ৰী। তেওঁ বিদ্যালয়লৈ আহোঁতে বা যিকোনো কামতে কোনোবা এজন সাৰথীৰ দৰকাৰ। তদুপৰি বৰষুণ বতৰত তেওঁৰ মন থাকিলেও তেওঁ বিদ্যালয়লৈ অহাৰ পৰা বঞ্চিত হয়। পঢ়া শুনাৰ ক্ষেত্ৰত তুমি নিজে গৈছানে, কেনেকৈ আৰম্ভ কৰিলা বাৰু এই পঢ়া শুনাৰ কামটো? মই নিজে গৈছোঁ। নিজে গৈছা? তুমি সৰুতে তোমাক এডমিশ্যন এল পি স্কুলত দিছিলে? কাৰণ আমাৰ গাঁৱৰ ওচৰত এখন স্কুল আছিল, তাতে গৈছিলোঁ দাদাৰ লগত। পিছত এইটো মাষ্টৰে কৈছিল যে তাক পঢ়াই কি হ'ব, এনেকৈ কৈছে। তাৰপিছত আমাৰ গাঁৱৰ পৰা আৰু এটা গাঁৱত গৈছিলোঁ, সেইটো ছাৰে পঢ়াইছে আৰু। নিজৰ প্ৰায় যাৱতীয় সকলো কাম নিজে কৰিব পৰা অনিতাই নিজৰ লগতে আন দহজনৰো উপকাৰ সাধন কৰিবলৈ সদায় মনত এটা হেঁপাহ পুহি ৰাখে। হাত দুখন নোহোৱাৰ কাৰণে তেওঁৰ ভৰি দুখনেৰে তেওঁ সকলো কাম কৰে। দণ্ডচহৰীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা নিয়মীয়া ছাত্ৰ ছাত্ৰীসকলৰ ভিতৰত অনিতায়ো সুখ্যাতিৰে মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ আশা ৰাখিছে। অনিতাৰ ক্ষেত্ৰত আপোনালোকে স্কুল কৰ্তৃপক্ষৰ পৰা কেনেধৰণৰ সহায় সহযোগ আগবঢ়াইছে? অনিতাৰ ক্ষেত্ৰত স্কুল কৰ্তৃপক্ষৰ ফালৰ পৰা তথা আমাৰ শিক্ষকসকলৰ ফালৰ পৰা আমি যথেষ্ট যত্ন লৈছোঁ। কাৰণ অনিতাৰ আমাৰ স্কুল তৰফৰ পৰা কিতাপ দুই এখনকে ধৰি ছেশ্যন ফিজ যিটো অৰ্থাৎ বছৰৰ যিটো ফিজ সেইটো আমি ৰেহাই দিছোঁ। কিন্তু মাহেকীয়া যিটো ফিজ সেইটো যিহেতু চৰকাৰৰ ফালৰ পৰা লোৱাই নহয়, গোটেই মাহেকীয়া ফিজটো আমি লোৱা নাই। আৰু আনহাতে ছোৱালীজনীক পৰীক্ষাৰ সময়ত আমি যথেষ্টকৈ আছুতীয়াভাৱে বহা মেলাৰ ব্যৱস্থা কৰি দিছোঁ আৰু তাৰে ফলশ্ৰুতি হিচাপে ছোৱালীজনীয়ে পৰীক্ষাত যথেষ্ট ফলাফল ভাল কৰিছে। আৰু আনহাতে ছোৱালীজনী আমাৰ স্কুলৰ বাকীবিলাক ছোৱালীৰ ভিতৰত দশম শ্ৰেণীত বিশেষকৈ অনিতা একেবাৰে নিয়মীয়া ছোৱালী, শতকৰা প্ৰায় 95 তাই প্ৰেজেণ্ট আছে। তাৰ বাবে মই শিক্ষক এজনে এইবাৰ এটা পুৰস্কাৰ দিম বুলি পটাপতিৰ সভাত প্ৰস্তাৱ এটা ৰাখিছে। অনিতাৰ লগত একে ক্লাছতে একে ছেকেণ্ডতে পঢ়িছোঁ। তাই বৰ ভাল ছোৱালী, পঢ়া শুনাৰ প্ৰতি বৰ আগ্ৰহ, আমাৰো ভাল লাগে। তাই শাৰীৰিকভাৱে অক্ষম হ'লেও তাই পঢ়া শুনাৰ প্ৰতি বৰ ৰাগ দিয়ে, সেইবাবে আমাৰ বৰ ভাল লাগে। আৰু তাই মোৰ আমাৰ সকলো ৰুমৰ ভিতৰতে সকলো লগতে মিলাজুলি থাকে আৰু সকলোৰে লগতে ভাল ধৰি থাকে। অনিতা বৰ আগ্ৰহণীয় ছোৱালী। তাই বিদ্যালয়ৰ যিকোনো অনুষ্ঠানতে সহভাগ লয় আৰু তাই বিদ্যালয়ৰ যিটো ক্লাছৰ প্ৰগ্ৰেম তাই তাত আগভাগ লয় আৰু গীত গায় আৰু আমাৰ সকলোৱে শুনিব ভাল লাগে। নিজে বাধাগ্ৰস্ত হ'লেও অনিতাই গাঁওখনৰ অশিক্ষিত পুৰুষ আৰু মহিলাক একত্ৰিত কৰি সাক্ষৰতা অভিযানৰ অধীনত শিক্ষাৰ পোহৰলৈ আনিবলৈ চেষ্টা চলাইছে। অনিতাৰ উচ্চ আকাংক্ষাক আওকাণ কৰিব নোৱাৰি গঞা ন শিকাৰুখিনিয়েও তাত সঁহাৰি দিছে। তুমি ইয়াতে সাক্ষৰতাৰ কাৰণে লিখা পঢ়া শিকাইছিলা নেকি? শিকাইছিলোঁ। কিমান গৰাকী? দহজনী। ক'ৰ পৰা আহিছিল তেওঁলোক? আমাৰ গাঁৱৰে। ক'ত পঢ়াইছিলা? আমাৰ ঘৰতে। আচ্ছা, তেওঁলোকক যে তুমি পঢ়াবলৈ গ'লা, তেওঁলোকে কিবা কয় নেকি তোমাক? কোৱা নাই। ভাল পাইছে? ভাল পাইছে। আচ্ছা, এতিয়া তেওঁলোকে লিখিব পঢ়িব পাৰে নে নাই? পাৰে। পাৰে। কেইখন কিতাপ পঢ়াইছা? কাৰোবাক তিনিখন, কাৰোবাক দুখন, কাৰোবাক এখন।
যোনে যিমানখিনি আগবাঢ়ে আৰু এতিয়াও তেওঁলোকে পঢ়িব খোজে নেকি এনে শিকিবৰ কাৰণে ইচ্ছা আছে কামৰ কাৰণে আহিব নোৱাৰে এই কামটোত যে তুমি গলা কিহৰ কাৰণে আগবাঢ়ি গলা গাঁৱৰ মানুহগিলা অশিক্ষিত কাৰণে শিকাব আগবাঢ়াব কাৰণে তেওঁলোকক পঢ়াই তোমাৰ কিবা অসুবিধা হৈছে নেকি অসুবিধা মানে কেতিয়াবা আহে কেতিয়াবা নাহে মাতি আনিব লাগে আৰু সিহঁতে আৰু বেছিকৈ পঢ়িব খোজে আৰু মোৰ তাৰমানে টাইম নাই পঢ়াৰ কাৰণে দুঘণ্টাও পঢ়াম তেওঁলোকক পঢ়োৱাৰ ফলত তোমাৰ অসুবিধা হৈছে নেকি যে মই নিজে পঢ়িব পৰা নাই এনেকুৱা অনুভৱ হ'ব নেকি তোমাৰ হোৱা নাই হ'লেও মই পঢ়াইছোঁ অসুবিধা হ'লেও পঢ়াইছোঁ পঢ়াইছোঁ পৰীক্ষাৰ আগতো পঢ়াইছোঁ মই তেওঁলোকক পঢ়াই তোমাৰ কি কি ভাল লাগে তাৰমানে লিখাৰ পৰা লিখিব দিলে কিবা কিবা ক'লে যদি কওঁ চৰে তেনে মই যদি চৰে বুলি কওঁ সিহঁতে চৰাই বুলি কয় এনেকৈ আৰু প্ৰথম প্ৰথম আৰু তাকে কয় আৰু শাৰীৰিক বাধাগ্ৰস্ততাই হয়তো অনিতাক শিক্ষাৰ মূল্যবোধ হৃদয়ংগম কৰাত অধিক সুবিধা দিছে তেওঁ সাক্ষৰতা অভিযানক আন বহু স্বেচ্ছাসেৱীতকৈ অধিক গুৰুত্ব সহকাৰে লৈছে তেওঁৰ উচ্চাকাংক্ষাত তেওঁৰ পৰিয়ালৰ অন্যান্য লোকেও সঁহাৰি জনাইছে বিশেষকৈ তেওঁৰ তলৰ ভনীয়েকে তেওঁক সততে সঁহাৰি দিয়াৰ প্ৰয়াস কৰে বাধা নেওচি শিক্ষাৰ পোহৰলৈ নিজে আগবাঢ়ি যোৱাৰ লগতে আনকো আগবঢ়াই নিয়াৰ অনিতাৰ দৰে উদ্দেশ্য ৰাজ্যখনৰ অন্যান্য ঠাইতো পৰিলক্ষিত হোৱাটো সকলোৰে কাম্য আমাৰ খেতি আমাৰ পানী আমাৰ ধন ধান আমাৰ বাবে আমি শিকিম এয়া আমাৰ পণ লিখিম আমি শিকিম আমি আমাৰ ধৰ্ম আমি চিঠিপত্ৰ শিতান্তি আৰম্ভ কৰিবলৈ লৈছোঁ আজি বহুতকেইখন চিঠি আহিছে আমি হ'লেও এখন চিঠি লৈছোঁ এই চিঠিসমূহ আমি ৰাজ্যিক সম্পদ কেন্দ্ৰৰ পৰা সংগ্ৰহ কৰি আনিছোঁ আজিৰ চিঠিখন আহিছে গোলাঘাট জিলাৰ পৰা নৃপেন দত্তই লিখিছে যে সাক্ষৰতা কৰ্মীসকলে বিভিন্ন ক্ষেত্ৰত দিয়া প্ৰশিক্ষণবোৰৰ বাবে আপোনালোকে কেনেকৈ কি ভিত্তিত প্ৰশিক্ষাৰ্থী নিৰ্বাচন কৰে তাৰমানে এই প্ৰশ্নটো সম্পদ কেন্দ্ৰলৈকে অহা প্ৰশ্ন সাক্ষৰতা অভিযানটো আগুৱাই নিয়াৰ কাৰণে বিভিন্ন ক্ষেত্ৰত আমি ট্ৰেইনিং বা প্ৰশিক্ষণ দিওঁ এই ট্ৰেইনিংবোৰ বা প্ৰশিক্ষণবোৰ জিলাভিত্তিক খণ্ডভিত্তিক বা পঞ্চায়তভিত্তিকভাৱে আমি পাতোঁ আৰু ইয়াত যিখিনি কৰ্মী জড়িত হয় বা যিসকল প্ৰশিক্ষাৰ্থী হয় যিসকলক আমি ট্ৰেইনিং দিওঁ প্ৰশিক্ষণ দিওঁ তেওঁলোকক আচলতে স্থানীয় সমিতিৰ দ্বাৰাই নিৰ্বাচন কৰা হয় যদি এই কামৰ বাবে বা সাক্ষৰতা কামৰ লগত তেওঁলোক কিভাৱে জড়িত কোনটো ক্ষেত্ৰত জড়িত যদি সাক্ষৰতা অভিযানৰ প্ৰথম পৰ্যায়ত হয় তেতিয়াহ'লে সেই প্ৰশিক্ষণটো অলপ বেলেগ ধৰণৰ হ'ব আৰু যদি অবিৰত শিক্ষাৰ ক্ষেত্ৰত হয় তেতিয়াহ'লে সেই প্ৰশিক্ষণটো অলপ বেলেগ হ'ব সেইকাৰণে পৰ্যায় অনুযায়ী আচলতে আমি প্ৰশিক্ষাৰ্থীসকলক নিৰ্বাচন কৰোঁ আৰু এই ক্ষেত্ৰত আমি সদায় স্থানীয় কমিটিসমূহক নিৰ্বাচন কৰাৰ কাৰণে গুৰুত্ব দিওঁ আৰু বা তেওঁলোকে এই প্ৰশিক্ষাৰ্থীসকলক নিৰ্বাচন কৰে তাৰমানে প্ৰথম আছে এনেকুৱা আছে যে প্ৰথমতে যদি তেখেতসকল স্থানীয় সমিতিয়ে তেখেতসকলক প্ৰশিক্ষণ দিয়ে পিছত পিছৰ ফাললৈ তেখেতে লিখাৰ দৰে আমাৰ ইয়াৰ প্ৰশিক্ষণলৈ আহিব পাৰিব ইয়াৰ লগতে আৰু এটা প্ৰশ্ন তেখেতে অকণমান চুই কৈছে বিশেষকৈ লিখা নাই যে অবিৰত শিক্ষা তেখেতসকলৰ গোলাঘাটত ইতিমধ্যে আৰম্ভ হোৱা নাই অবিৰত শিক্ষাৰ বিষয়ে প্ৰশ্নটো লিখিছে যে অবিৰত শিক্ষা কি এতিয়া অবিৰত শিক্ষা হৈছে যে আমি সাক্ষৰতা বা উত্তৰ সাক্ষৰতা অভিযানৰ পিছত যিবোৰ এলেকাৰ উত্তৰ সাক্ষৰতা অভিযান হৈ যায় সেইবোৰ এলেকাত অবিৰত শিক্ষা আঁচনি প্ৰৱৰ্তন কৰা হয় আৰু এতিয়া বৰ্তমানত আমাৰ অসমৰ মাত্ৰ পাঁচটা খণ্ডতহে আমি অবিৰত শিক্ষা আঁচনি আমি আৰম্ভ কৰিছোঁ আৰু তাৰ ভিতৰত যিবোৰ এলেকা পৰিছে সেই এলেকাবোৰত আমি গণচেতনা কেন্দ্ৰ বা মুখ্য গণচেতনা কেন্দ্ৰ স্থাপন কৰিছোঁ আৰু সেইবোৰৰ জৰিয়তেই তাত ৰাইজ জড়িত হৈছে
তাৰমানে সাক্ষৰতা আৰু অটসাক্ষৰতা সময়ত যিসকল বাদ পৰি গ'ল, যিসকলৰ পঢ়া সম্পূৰ্ণ নহ'ল, তেখেতসকলৰ পাঠদানো এই সময়ছোৱাত চলি থাকিব। তাৰোপৰি তেখেতসকলে এইটো যিটো আমাৰ গণচেতনা কেন্দ্ৰ বুলি কৈছে সেইটো জড়িত হ'ব পাৰিব। এতিয়া আমি চিঠি পত্ৰৰ সিদ্ধান্তি ইমানতে সামৰিছোঁ। আজিলৈ সময়ো হৈ আহিল। অহা খণ্ডত আপোনালোকে দেখিবলৈ পাব বঙাইগাঁও জিলাত এজনী ছোৱালীয়ে সাক্ষৰতাৰ মাজেৰে উন্নতি কৰি স্বাৱলম্বী হোৱাৰ দৃষ্টান্ত, শিৱসাগৰ জিলাত সাক্ষৰতাৰ প্ৰভাৱৰ ওপৰত কৰিব লোৱা অন্বেষণৰ প্ৰস্তুতি আৰু এগৰাকী অন্ধ মহিলাৰ সাক্ষৰতাৰ দিশত হোৱা অগ্ৰগতিৰ উদাহৰণ। অৱশ্যে আমাৰ নিয়মীয়া চিঠি পত্ৰ শিতান্তি থাকিবই। আজিলৈ ইমানতে সামৰিছোঁ। নমস্কাৰ। প্ৰাণে প্ৰাণে এগুচি আশাৰে জুৰিব চাকী, মুকুটিৰে বেৰি দি দাৱৰে নথব থাকি, দেখিলা পাত কৰম তোরারে উঠারি রাখিবে জ্ঞানৰ।